সকলোকে নমস্কাৰ জনাই পুনৰ নতুন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এয়া মন কৰিছেনে, যোৱাকালি আমাৰ ডিব্ৰুগড়ত ইমানেই ধাৰাসাৰ বৰষুণ দিলে। অৱশ্যে আমাৰ এফালে কেৱল বৰষুণহে, কিছুমান ঠাইত শুনিছোঁ শিল বৰষুণ পৰিছিলে, বতাহ ধুমুহাও আহিছে। আমাৰ এফালে অলপ সময়ৰ কাৰণেহে বতাহ দিছিলে, 4টামান বজাত আবেলি একদম অন্ধকাৰ কৰি আনিছিলে, তাৰপিছত লাহে লাহে আকৌ ইয়াৰ পোহৰ হ'ল। এইখিনি মই 5টামান বজাত ভিডিঅ' কৰিছিলোঁ, 4টামান বজাত এটা ভিডিঅ' কৰিছোঁ, আপোনালোকে মন কৰিব, একদম আন্ধাৰ হৈছিলে, সেইটো মই পিছত দেখুৱাম। আৰু এইফালে চাওক, এতিয়া ঠাইখিনি আমাৰ ইমান দ হৈছে, পানী জমা হৈছে তাত, আৰু প্লাষ্টিকৰ সেই বাস্কেট কেইটামান মন কৰিছেনে, তাত ভাবিছিলোঁ মই কলিয়াছৰ কাটিং লগাম, কাৰণ মাটিত দিব নোৱাৰি, ঠাইখিনি দ হৈছে আৰু বৰষুণ দিলে এনেকৈ পানী জমা হৈছে। এই দুৱাৰমুখতে মই এনেকৈ কলিয়াছখিনি ইয়াত লগাই ৰাখিছোঁ। ইয়াত মই ইমানেই এনেকৈ থুপ খুৱাই ৰাখিছোঁ, ইয়াত কিবা এটা সোমাই থাকিলেও কেতিয়াবা গম নাপাম। এতিয়া লাহেকৈ গৰম দিন আহিছে, ভয়ো লাগে সাপ চাপ সোমাই থাকে বুলি। আৰু এইখিনি পানী দিবলগীয়া এনেও মোৰ হৈয়ে আছিলে, বৰষুণ দিয়াৰ কাৰণে ভালেই পালোঁ, বৰষুণৰ পানী পাওক বুলি একেলগে আনি ইয়াত থুপ খুৱাই থৈ দিছোঁ। বগানভেলিয়া আকৌ দ্বিতীয়বাৰৰ কাৰণে ফুলিছে, পিছত আপোনালোকক মই ভালকৈ দেখুৱাম। ক্ৰটন দুজোপামান আৰু ফাৰ্ণ, ইহঁতিও পানী খুব ভাল পায়। আৰু কিছুমান ফুল মই গ্ৰীণহাউচৰ ভিতৰতো ভৰাই দিলোঁ। অৱশ্যে গ্ৰীণহাউচৰ ভিতৰতো এতিয়া বৰষুণৰ পানী পৰে, ওপৰৰ পলিথিনখন প্ৰায় এৰিয়ে গৈছে, সেইখন কেতিয়াবা আপোনালোকক দেখুৱাম, মই দিয়া নিদিয়া একো অৰ্থই নোহোৱা হৈছে বৰ্তমান। আৰু এইজোপা হাইড্ৰেঞ্জিয়া এতিয়া ফুলিছে, এইজোপাৰো পানী ভাল পায়, কিন্তু ফুলিছে কাৰণে ফুলৰ ওপৰত পানী পাব বুলিয়ে, পানীৰ পৰা বচাবৰ কাৰণে এয়া মই বাৰাণ্ডাৰ মুখতে ইয়াত আনি ৰাখিলোঁহি। খুব ধুনীয়া ৰঙৰ, গুলপীয়া ৰঙৰ ফুলিছে এইটো। মই যিকেইটা সৰু পুলি কাটিং লগাইছিলোঁ সেইকেইটা বৰ্তমানলৈকে কলি অহা নাই, মাত্ৰ এইজোপাহে ফুলিছে। এইজোপাৰ কথা মই আপোনালোকক এবাৰ কৈছিলোঁ, পানী নাপায়, শুকাই, একেবাৰে অৱস্থা বেয়া হৈ গৈছিলে। মই যে বাচিব, এনেকুৱা যে গ্ৰ'থ হ'ব মই ভাবিবই পৰা নাছিলোঁ। এতিয়া গ্ৰ'থটো ধুনীয়াও হ'ল, আকৌ ইয়াৰ ফুলো ফুলিলে, এনেকুৱা হ'লে সঁচাকৈ মনটো ভাল লাগে। এতিয়া মই আপোনালোকক দেখুৱাম 4টা বজাত আমাৰ ইয়াত কেনেকুৱা অন্ধকাৰ হৈছিলে, মন কৰিব। ইমানেই আন্ধাৰ কৰি আনিলে, আমি লাইট জ্বলাবলগীয়া হৈছিলে। তাৰপিছত যেতিয়া বৰষুণটো আঁতৰিলে আৰু অলপ সময়ৰ কাৰণে বতাহো আহিছিলে, কিন্তু বহুত বেছি নহয়, অলপ সময়ৰ কাৰণে আহি যেনিবা এৰি দিলে। এনেকুৱা বতাহ ধুমুহা আহিলে আচলতে বেছি ভয় লাগে, আৰু বিজুলীও মাৰিছে লগতে, মই বেছি সময় ৰৈ থাকিব পৰা নাই, তথাপিও অকণমান ইয়াৰ ভিডিঅ' কৰিছিলোঁ। কিন্তু যেতিয়া বৰষুণটো এৰি দিলে, বতাহো নাইকিয়া হ'ল, তাৰপিছতে লাহেকৈ আকৌ পোহৰ হৈ আহিলে। মই আপোনালোকক যিটো প্ৰথমতে ভিডিঅ' দেখাইছোঁ সেইখিনি ইয়াৰ পিছতহে তুলিছিলোঁ মই। ইমান ডাঙৰ বৰষুণ দিলে চাওক, আমাৰ এইখন মই দিয়াৰ কাৰণে অকণমান হ'লেও ফুলখিনি তত পাইছে, এক ছাইডে কিন্তু এয়া পলিথিনখন এৰি গ'ল, এটা ছাইডেহে লাগি আছে। বতাহ ধুমুহা যদি বহুত বেছি দিলেহেঁতেন তেতিয়াহ'লে এইখনো এৰিব যেনহে লাগিছিলে মোৰ, ৰছী দি যেন তেন বান্ধি থৈছে বুলিহে, এক ছাইডে এনেও নাই আৰু যিকণ আছে তাকো এৰিলেহেঁতেনেই। যোৱাকালিয়ে মই আপোনালোকক ভিডিঅ'টো আগবঢ়াম বুলি ভাবিছিলোঁ, যদিও সময় অভাৱত সম্পূৰ্ণ কৰিবই নোৱাৰিলোঁ। আৰু এটা বস্তু আপোনালোকক আচলতে দেখুৱাবলৈ আছিলে, আমাৰ এই সেজজোপাত এহাল চৰাই বাঁহ বনাইছে, সেয়া চাওক। আমি নিজে ৰোৱা গছত যেতিয়া এনেকৈ চৰাই চিৰিকটিয়ে আশ্ৰয় ল'বলৈ আহে, ইয়াতকৈ ভাল লগা কথা আৰু কি হ'ব পাৰে। খুব ভাল লাগিছে মোৰ ইহঁতি যে ইয়াত মোৰ আশ্ৰয় ল'বলৈ আহিছে। যেতিয়া মই এই ভিডিঅ'টো কৰিছিলোঁ তেতিয়া সিহঁত নাই, তেতিয়া সিহঁতি ঘৰটো বনাই আছিলে, খেৰ কুটাই এইবোৰ বিচাৰি অনবৰতে ওলাই যায়, আকৌ আহে আকৌ যায়, এইবোৰ চাই থাকি খুব ভাল লাগে। এতিয়া ইমান চাই থকা নাই, অৱশ্যে ভয় খাবও পাৰে, কণী পাৰিছে যেন পাইছোঁ, অনবৰতে এতিয়া মাইকীজনী বহি থাকে। এয়া তগৰ ফুলি আছে এতিয়া আমোল মোলাই, এই ঠাইখিনিলৈ আহিলে ইমানেই ভাল লাগে। আমাৰ এইটো সৰু জাতৰ হয় আৰু বহুত বেছি ফুলে, তগৰ ফুল ছিঙিবলৈ ইমান বেয়া নালাগে, কাৰণ এদিন বা দুদিনহে ইয়াত সজীৱ হৈ থাকে গছত, আকৌ মৰহিয়ে যায়, আৰু যিহেতু বহুত বেছি ফুলে সেইকাৰণে ছিঙিব বেয়া নালাগে, সজাই থ'বলৈ ভালেই লাগে ঘৰৰ ভিতৰত। এয়া জবাও ফুলি আছে, তগৰ, কপৌ, এইবোৰ যেন নাচনীৰ খোপা শুৱনি কৰিবলৈ যেন ফুলে, ঠিক তেনেকুৱা লাগে, সেইকাৰণে ছিঙিবলৈও বেয়া নালাগে। ইয়াতে মোৰ খৰিকাজা এজোপাও আছে, গছজোপা কিন্তু যিমান ডাঙৰ হৈছে ফুল সিমান নাই হোৱা, সেইদিনাখন চাওঁতে মই কলি আহি আছিলে, এতিয়া ফুলপাহ ফুলিছে, একেলগে আছে তগৰ আৰু খৰিকাজাই। আজিকালি আমি যিমানেই দামী দামী বা নতুন নতুন ফুল নলগাওঁ কিয়, এইবোৰ ফুলৰ আদৰ আগৰ পৰাই আছিলে আৰু এতিয়াও আছে। ইয়াৰ সুগন্ধৰ লগত ফেৰ মাৰিব পৰা কোনো ফুলেই নাই, খুব ভাল লাগে মোৰ। আজিকালি মানুহে সেইকাৰণে টাবত হ'লেও লগাই লৈছে, বহুতেই এইটো ফুল লগাই খৰিকা যায়, যাক মগৰা বুলিও কোৱা হয়। এটা ডাবল আছে, আমাৰ এইটো যেনিবা ছিংগুল হয়, পাতবোৰ অকণমান বেয়া হৈছে, ইয়াৰ ডাল কেইটামান কাটি মই বেলেগত লগাব লাগিব। বহুত বেছি ফুলিলে ভাল লাগে, গছজোপা চাই ফুল তেনেই নাই, আৰু ক'ৰবাত ক'ৰবাত কলি এটা দুটা দেখিছোঁ। আৰু এজোপা আছে, সেইজোপাত অৱশ্যে এতিয়ালৈকে কলি অহাই নাই, সেইজোপা অকণমান সৰুৱে হৈ আছে।
সেইদিনা ডাঙৰকে বৰষুণ জাক দিলত ভাবিছিলো এই বাঁহটো কিবা অনিষ্ট হৈছে নেকি বা ইহঁতি তিতিছে নেকি বুলি, কিন্তু আজি চাইছো নাই, ধুনীয়া হৈ আছে বাঁহটো, অকণো অনিষ্ট হোৱা নাই। ইহঁতি আচলতে নিজৰ নিৰাপদ স্থান ক'ত হ'ব নিজে বিচাৰি উলিয়াব পাৰে, ইমান সহজে ইহঁতৰ বাঁহবোৰ নাভাঙে। ভাবিলে আচৰিতে লাগে, ইমান ধুনীয়াকৈ ইহঁতি ঘৰটো বনাই লৈছে। আৰু এয়া কলিয়াজখিনি আপোনালোকে আৰু এইখিনি ঠাইত দেখা নাপাব, মই ইয়াৰ পৰা আঁতৰাই দিম বুলি ভাবিছোঁ। আপোনালোকক পিছত দেখুৱাম মই ক'ত কেনেকৈ লগাম। আৰু এয়া হৈছে 24 তাৰিখ ৰাতিপুৱাৰ দৃশ্য। আগদিনা বৰষুণ দি পিছদিনাখন ৰাতিপুৱা ইমানেই ধুনীয়া বতৰ, মুকলি, ৰাতিপুৱাই ৰ'দটো ওলাই আহিছে। মই ৰাতিপুৱা শুই উঠিয়ে গেটৰ তলাটো খুলিয়েই ফুলখিনি এবাৰ চকু ফুৰাই লওঁ, তলাটো গেটত লাগিয়ে আছে। প্ৰথমতে ফুলখিনিকে চাই ল'লোঁ আৰু আগদিনা যে বৰষুণ দিছিলে তাৰ কোনো চিন চাবেই নোহোৱা হ'ল, একেবাৰে শুকাই আছে। তাতে আমাৰ ঘৰটো হৈছে পূব মুৱা, ৰাতিপুৱা ৰ'দটো পৰে সেইকাৰণে চব শুকাই গ'ল। এইফালে যে পানী জমা হৈছিলে সেই পানীখিনিও একেবাৰে নোহোৱা হৈ থাকিলে, লগে লগে শুকাই গৈছে। কেতিয়াবা এই ফুলখিনি চাই থাকোঁতে মোৰ ইমান সময় পাৰ হৈ যায়, কিছুমান ভিতৰৰ কামো থাকি যায়। অৱশ্যে ছোৱালী স্কুল থাকিলে তাইক মই উলিয়াই পঠিয়াই লওঁ, তাৰপিছতে মই ফুলখিনিৰ ওচৰলৈ আহোঁ। ৰাতিপুৱাই কিছুমান ফুলৰ কাম কৰিও ভাল লাগে আৰু ৰাতিপুৱা ইহঁতৰ লগত সময় কটালে গোটেই দিনটোলৈ মনটো সজীৱ হৈ থাকে। এই ফুলৰ টাবখিনি মই বৰষুণৰ পানী পাবৰ কাৰণে একে ঠাইতে গোটাই থৈছিলোঁ, কিন্তু এক প্ৰকাৰে ভালেই হ'ল। এনেও মই এসপ্তাহ বা 10 দিনমানৰ মূৰত টাববোৰ আঁতৰাই ঠাইখিনি মই অকণমান চাফ চিকুণ কৰোঁ, এইখিনি মোৰ কৰিবলগীয়া হৈয়ে আছিলে, সেইকাৰণে এতিয়া মই ভালেই পালোঁ। আৰু এনেকুৱা যেতিয়াই কৰোঁ তেতিয়াই মই ফুলৰ টাববোৰৰ ঠাইবোৰ অকণমান সলাই দিওঁ। আপোনালোকে মোৰ দেখিছে কি কি ফুল আছে, বহুত বেছি ফুল নাই, কিন্তু যিখিনি আছে সেইখিনিকে মই অকণমান সজাই পৰাই ৰাখি আচলতে ভাল পাওঁ। কোনজোপা ফুল ক'ত থ'লে বেছি ভাল লাগিব অনবৰতে যেন সেই কথাটোৱে ভাবি থাকোঁ মোৰ, তেনেকৈ আচলতে কেতিয়াবা এওঁৰ পৰা গালিও খাওঁ, টাববোৰ অকল ইফাল সিফাল কৰি থাকোঁ। আৰু এইখিনি কাম কৰিবলৈ পালে যেন মোক একোৱে নালাগে, কেনেকৈ সময়বোৰ পাৰ হৈ যায় মই নিজেই গম নাপাওঁ। এইবাৰ ফুলনিখন আকৌ অকণমান নতুন ধৰণে সজাইছোঁ, সেয়া মই আপোনালোকক পৰৱৰ্তী ভিডিঅ'ত দেখুৱাম। আজি কেইটামান মনৰ কথা কওঁ বুলি ভাবিছোঁ, আপোনালোকে শুনি আমনি নাপায় যদি কথাবোৰ শুনিব বুলি আশা ৰাখিছোঁ। আচলতে বহুতে মোক এটা কথা সুধিছে, সেইকাৰণে ভাবিলোঁ কথাটো মই চেনেলৰ যোগেদি স্পষ্ট কৰি দিয়াটো ভাল হ'ব। মোৰ আগৰ চেনেলটোত ছাবস্ক্ৰাইবাৰ সংখ্যা বঢ়া দেখি বহুতে ভাবিছিলে মই ইউটিউবৰ পৰা পইচা পাইছোঁ বুলি। আচলতে বহুতৰে মনত এটা ভুল ধাৰণা আছে, চেনেলটোত ছাবস্ক্ৰাইবাৰ সংখ্যা বঢ়া দেখিলেই মানুহে ভাবে পইচা পায় বুলি। এইটো সম্পূৰ্ণ মিছা কথা। চেনেলটো ছাবস্ক্ৰাইব কৰি থ'লেই নহ'ব, বহুতেই নাজানে চেনেলটো যিমান মানুহে চাই যিমান ভিউজ বাঢ়ে সিমানেই আচলতে পইচা পোৱাৰ সম্ভাৱনাটো বাঢ়ি যায়। ইমানো সহজ নহয় আৰু অসম্ভৱো নহয়, বহুতেই ইউটিউবৰ জৰিয়তে টকা উপাৰ্জন কৰি আছে। আপোনালোকক মই আগতেও কৈছোঁ, যিসকলে মোৰ আগৰ ভিডিঅ' চাইছে জানে ভালকৈ, মোৰ টকা উপাৰ্জন কৰাটো কেতিয়াও চেনেল খোলাৰ উদ্দেশ্য নাছিল। একমাত্ৰ উদ্দেশ্য আছিলে মোৰ ফুলবোৰ, মোৰ কামবোৰ সাঁচি ৰখাটো। এতিয়া এই কথাটো ভাবিয়েই মোৰ বেছি বেয়া লাগে। মোৰ সেই আগৰ ফুলবোৰ যিধৰণে মই ফুলনিখন সজাইছিলোঁ, মই প্ৰায়ে সলসলনি কৰি থাকোঁ আৰু মোৰ কামবোৰ এতিয়া মই আৰু নিজে কেতিয়াও চাব নোৱাৰোঁ, এই কথাটো ভাবিহে মোৰ বেছি দুখ লাগে। আৰু আটাইতকৈ বেছি দুখ লাগিছে যিসকলে মোৰ চেনেলটোক ইমান বেছি আদৰি লৈছিলে, মোৰ চেনেল চাম বুলি যে ৰৈ আছিলে, তেওঁলোকৰ বহুতেই হয়তো এতিয়াও গম পোৱা নাই। লাহে লাহে এজন দুজনে গম পাইছে, তেওঁলোকে মোক মন্তব্য যোগেদি জনাইছে যে মোৰ চেনেলটো খুব বিচাৰি আছিলোঁ বুলি কৈছে, এতিয়াহে মনটো ভাল লাগে বুলি কয়। সঁচাকৈ তেওঁলোকে সেই মন্তব্যটো কৰাৰ পিছত মোৰ যে মনটো কিমান ভাল লাগে আপোনালোকক মই কেনেদৰে বুজাম। এই ফুলখিনিক মই যিমান ভাল পাওঁ, এই ফুলখিনিৰ লগত লাগি থাকি মই যিমান সন্তুষ্টি লাভ কৰোঁ, তাতকৈ বেছি সন্তুষ্টি লাভ কৰিছিলোঁ মই এই চেনেলটো খুলি। আপোনালোকে যে মোৰ চেনেলটোক আদৰি লৈছিলে এই কথাটোৱেই মোক আটাইতকৈ বেছি সুখী কৰিছিলে। লগতে এইখিনি মই সেউজীয়া মনৰ মানুহ লগ পাইছোঁ, সেইটোহে মোৰ কাৰণে আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ কথা। মই মোৰ আগৰ চেনেলটোৰ জৰিয়তে এটকাও পইচা পোৱা নাছিলোঁ আৰু আগলৈও মই টকাৰ আশাত মই ভিডিঅ' বনোৱা নাই। যদি ইউটিউবৰ পৰা কেতিয়াবা মই টকা উপাৰ্জন যদি মই কৰিব পাৰোঁ তেতিয়াহ'লে মই নিশ্চয় সুখী হ'ম। পইচানো মানুহক কাক নালাগে, মানুহক খোজে প্ৰতি পইচা লাগে। নিজৰ ভালপোৱা কামটোৰ জৰিয়তে যদি টকা উপাৰ্জন হয় তেতিয়া মই নিশ্চয় সুখী হ'ম। মানুহ আশাবাদী হ'ব লাগে, ময়ো আশাবাদী আছিলোঁ যিহেতু গুগল এডচেন্স পিন নাম্বাৰটো পাবলৈ সক্ষম হৈছিলোঁ একমাত্ৰ আপোনালোকৰ সহযোগিতাৰ বাবেই। যদিও মই এটকাও পইচা কোনোদিন মোৰ উপাৰ্জন নহয় তেতিয়াহ'লেও মোৰ কোনো ধৰণৰ আক্ষেপ নাথাকিব, কাৰণ মোৰ উদ্দেশ্যই সেইটো নহয়, একমাত্ৰ আপোনালোকৰ মৰম আৰু সঁহাৰিয়ে মই সদায় বিচাৰোঁ। এইদৰে মোৰ কামবোৰ যদি আপোনালোকে চাই সঁহাৰি জনায় মই মোৰ ফুলবোৰ সদায় এইদৰে দেখুৱাই যাম। আজি বহুত কথা ক'লোঁ,
ইমানতে সামৰো। ফুলনিখন আকৌ নতুন ধৰণে সজাইছোঁ, আপোনালোকে পৰৱৰ্তী ভিডিঅ' চাব বুলি আশা ৰাখিছোঁ। কোনোবাই যদি আজি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাইছে, ভাল পালে চেনেলটো ছাবস্ক্রাইব কৰিব বুলিও আশা ৰাখিছোঁ। আৰু নিয়মীয়া দৰ্শকসকলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আজিলৈ আহিছোঁ।